नमस्कार बंधु बान्धवी सकल आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल मानी प्लांटत लुकुवाइ राखक एइटि बस्तु देखिब चमत्कार धन टका कोनोदिन कम नहब तारे दुटामान कथा लै आपोनालोकर ऊरत उपस्थित होइछो। सेहे बंधु बान्धवी सकल जी सकल लोके एतियाव मोर चेनेल तो सब्सक्राइब करा नाय तेने होले खुनकले सब्सक्राइब कर दिया जेन आरो लगते थका बेल बटन तो टिपि दिबो जाते मु नतुन नतुन भिडिओ हमु आपनालके नोटिफिकेशनर द्वारा पाई गई थाके। तेंते आहक बंधु सकल आमी भिडिओटु आरम्भ करू। बंधु बान्धवी सकल मानी प्लांट माने धनर गस। एई गस सुपा घरत थाकिले शुभ बुली धरा हय। यार फलत घरलै सुख समृद्धि आहे आरु परियालर सकलोरे माजत प्रेम भाव अटुट थाके। परियालर सकलोरे स्वास्थ्य भाले थाके आरु धनर आगमन हय। एई गसजोपा बहुत लाकी बुली धरा हय। किन्तु एनेकुवा नहय जे जार घरत मानी प्लांट आछे तात सुख समृद्धि हब। केतियाबा एनेकुवा देखा जाय जे किसुमान बागिचात बारान्डात बहुत मानी प्लांट आछे किन्तु सेइ घरखनर आर्थिक स्थिति इमान ভাল নহয়। এনেকুৱা কিয় হয়? বন্ধু বান্ধৱীসকল আজি আপোনালোকক মানি প্লান্টৰ বিষয়ে বিশেষ কিছুমান কথা কম যে মানি প্লান্ট কেনেকৈ ৰুব আৰু ক'ত ৰুলে বেয়া সকলো কথা আজি আপোনালোকৰ ওচৰত অৱগত কৰিম। এক নম্বৰতে যেতিয়া আপুনি মানি প্লান্ট ৰুৱে তেন্তে এই কথা মনত ৰাখিব নাৰ্চাৰীৰ পৰা আনি ৰুৱা মানি প্লান্টে ইমান ফল নিদিয়ে। আৰু আপুনি যদি অন্য ঘৰৰ পৰা আনি ৰুৱে তেন্তে নিশ্চয় ফল পাব। বিশেষকৈ যদি আপুনি সুখ সমৃদ্ধিৰ থকা কোনো ব্যক্তিৰ ঘৰৰ পৰা আনি ৰুৱে তেতিয়া মানি প্লান্ট যিমানেই বাঢ়িব সিমানেই আপোনাৰ ঘৰতো সুখ সমৃদ্ধি বৃদ্ধি হ'ব। দুই নম্বৰতে বিশেষকৈ যদি বুধবাৰ হয় আৰু সেইদিনা মানি প্লান্ট ৰোৱা হয় তেতিয়া বহুত শুভ বুলি কোৱা হয়। সেইকাৰণে মানি প্লান্ট ৰুলে বুধবাৰে ৰুব লাগে। তিনি নম্বৰতে মানি প্লান্ট থোৱা বা ৰোৱা সঠিক দিশটো হৈছে দক্ষিণ পূব দিশ। দক্ষিণ পূব দিশৰ দেৱতা হৈছে গণেশ আৰু এই দিশৰ প্ৰতিনিধিত্ব শুক্ৰগ্ৰহে কৰে। অৰ্থাৎ শুক্ৰগ্ৰহক ধন সুখ সমৃদ্ধিৰ গ্ৰহ বুলি কোৱা হয়। চাৰি নম্বৰতে মানি প্লান্ট যি হ'লেও উত্তৰ পূব দিশত ৰুব নালাগে কাৰণ সেই দিশৰ স্বামী বৃহস্পতি গ্ৰহ বুলি কোৱা হয় আৰু মানি প্লান্ট শুক্ৰগ্ৰহৰ প্ৰতিনিধিত্ব কৰে। পাঁচ নম্বৰতে বৃহস্পতি গ্ৰহ শুক্ৰগ্ৰহৰ শত্ৰু। সেইকাৰণে সেই দিশত মানি প্লান্ট ৰুলে পৰিয়ালত হাই কাজিয়া হয়, স্ত্ৰী আৰু স্বামীৰ সম্পৰ্ক বেয়া হয়। মানি প্লান্ট আপুনি ঘৰৰ চৰ্তত থ'ব পাৰে, বাৰাণ্ডাত থ'ব পাৰে কিন্তু কেতিয়াও শোৱনি কোঠাত থ'ব নালাগে। ছয় নম্বৰতে যদি আপুনি নতুন চাকৰি বিচাৰি আছে বা ধনৰ আগমন আপোনাৰ জীৱনলৈ হোৱা নাই তেতিয়া আপুনি আপোনাৰ ঘৰৰ উত্তৰ দিশত নীলা ৰঙৰ বটলত পানীত মানি প্লান্ট ৰুৱক। এনেকুৱা কৰাৰ পাছত যিমানেই মানি প্লান্টজোপা বাঢ়ি গৈ থাকিব সিমানেই আপোনাৰ ধনৰ আগমন বা ইনকমৰ ৰাস্তা ওলাব। সাত নম্বৰতে মানি প্লান্ট কেতিয়াও ঘৰৰ বাহিৰত ৰুব নালাগে। যেনেকৈ আমি পইচা মানুহে নেদেখাকৈ থওঁ তেনেকৈ মানি প্লান্টজোপাও অহা যোৱা মানুহে নেদেখাকৈ থ'ব লাগে। নহ'লে যিমান ধনৰ আগমন হ'ব সকলো বাহিৰলৈ যাব ধৰিব। আঠ নম্বৰতে মানুহে মানি প্লান্ট ৰুৱে যদি সেইবোৰ তললৈ ওলমি থাকে বা মাটিত ৰুলে পৰি থাকে তেতিয়া তাৰ ফল পোৱা নাযায়। সেইকাৰণে তাক সদায় ওপৰলৈ যোৱাকৈ মাৰি বা ৰছীৰে বান্ধি দিব লাগে। ন নম্বৰতে মানি প্লান্ট সদায় দুৰি চাৰি নহবা চাৰি ছয়জোপাকৈ পাৰিলে ৰুব লাগে। কেতিয়াও এজোপা তিনিজোপা পাঁচজোপা ৰুব নালাগে অৰ্থাৎ অমিলকৈ ৰুব নালাগে। যদি মানি প্লান্টজোপা শুকাই যায় তাক লগালগ সলাই বেলেগ ৰুব লাগে। দহ নম্বৰতে যদি আপুনি মানি প্লান্ট টাবত ৰুৱে তেতিয়া পাৰে যদি সেউজীয়া ৰঙৰ টাবত ৰুব লাগে আৰু যদি পানীৰ টাবত ৰুৱে তাত অলপ
শনি মিলাই দিব লাগে। শনিয়ে শুক্র গ্রহক প্রতিনিধিত্ব করে, তার ফলত সুখ সমৃদ্ধি বৃদ্ধি হয়। মানি প্লান্টজোপাত পানি দিওতে অলপ গাখীর মিলাব লাগে আর সেই গাখীর পানিখিনি মানি প্লান্টজোপাত দিব লাগে, যার ফলত মানি প্লান্টজোপা আরো লাকি হয়ে পড়ে বলে।